পুনৰ লম্পটৰ আক্ৰোহৰ বলি গৱেষিকা ছাত্ৰী। কলকাতাৰ আৰ্জিকৰ হাস্পতালৰ কাণ্ডই দেশ জোকাৰি তোলাৰ সময়তে শিলচৰত ঘটিল আন এক জঘন্য ঘটনা। এগৰাকী গৱেষিকা ছাত্ৰীক নিৰ্যাতনৰ চেষ্টা অটোচালকৰ। ঘটনাৰ পিছতে বদৰুজ্জামান নামৰ লম্পট অটোচালকক গ্ৰেপ্তাৰ। কলকাতাৰ গৱেষিকা ছাত্ৰীৰ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ পিছত নাৰীৰ সুৰক্ষা বিচাৰি সমগ্ৰ দেশৰ লগতে শিলচৰতো হৈছিল উত্তাল প্ৰতিবাদ। স্বাধীনতা দিৱসৰ দিনা মাজনিশা ৰাজপথলৈ ওলাই আহি শিলচৰৰ ছাত্ৰ সমাজে তুলিছিল নাৰীৰ সুৰক্ষা নিশ্চিতকৰণৰ দাবী। কিন্তু এনে প্ৰতিবাদৰ মাজতেই সোমবাৰে সন্ধিয়া শিলচৰৰ ৰাজপথত এটা লম্পট অটোচালকৰ নিৰ্যাতনৰ চিকাৰ হয় বিশ্ববিদ্যালয়ৰ এগৰাকী গৱেষিকা ছাত্ৰী। সোমবাৰে শ্ৰেণীকোঠাৰ পৰা নিজৰ ৰুমলৈ উভতি অহাৰ সময়ত সন্ধিয়া এটা অটোচালকে শ্লীলতা হানিৰ চেষ্টা চলাই ছাত্ৰীগৰাকীৰ। আমাৰ ইউনিভাৰ্চিটি থেকে বেৰিয়ে যাচ্ছিল আইৰংমাৰাৰ বাজারের দিকে, সামনে থেকে একটি অটোতে সে উঠে, সেই অটোওয়ালাকে বলে যে পিছন দিকে মাল আছে, সামনে বসার জন্য অল্প জায়গা, সামনে বসে যাওয়ার জন্য। সে চিন্তা না করে দেখাবে ঠিক আছে, এখানে নর্মাল অটোওয়ালা এভাবে নেয়, অনেক সময় প্রাইভেট পার্ট দেখানো স্টার্ট করেছে। আমরা 24 ঘন্টার মধ্যে আমাদের ছাত্র সংসদে হোক, আমাদের বাকি যত ভাই বোন আমাদের স্টুডেন্টরা আছে, বড় ভাইরা আছে এই ডিপার্টমেন্টের এবং অন্যান্য আমাদের বোনরা আছে বিভিন্ন হোস্টেলের, সবাই মিলে এই জিনিসটা কাজ করে একত্রে ওই ওকে আমরা ধরে আজকে তাকে এখান থেকে ধরে আমরা পুলিশ প্রশাসনের কাছে নিকট ওকে দিয়েছি। কাছাৰৰ আইৰাংমৰাত সংঘটিত হয় এই জঘন্য ঘটনা। অসম বিশ্ববিদ্যালয়ত অধ্যয়নরত পশ্চিমবঙ্গৰ গৱেষক ছাত্ৰীগৰাকীয়ে এই ঘটনাৰ পিছতেই অসম বিশ্ববিদ্যালয়ৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰে। ছাত্ৰীগৰাকীৰ গোচৰৰ পিছত আৰক্ষীয়ে তৎপৰতাৰে গ্ৰেপ্তাৰ কৰে অভিযুক্ত অটোচালক বদৰুজ্জামান ফাৰুকক। ধৃত অটোচালকটোৰ ঘৰ শিলচৰৰ ফৰিদটিলা। ঘটনাৰ পিছতেই বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাই দোষীক কঠোৰ শাস্তিৰ দাবী জনাইছে। डिमांड कर रहे हमारा जस्टिस कुछ ऐसा करे जो हमेशा यूजुअल होता है वो नहीं, हम चाहते कि इसको इस तरीके से सजा दिया जाए ताकि आर्जिकर जैसा घटना दूसरे बार होने के लिए हम वेट नहीं कर सकते। हम क्या उसके लिए वेट कर सकते क्या? वो वेट करने से पहले आज उसने अपना प्राइवेट पार्ट शो किया, उसको हाथ अगर थोड़ा सुनसान जगह होता, उसके साथ और एक लड़का होता, मैं भी उसको छीन लिया, उसके साथ और बहुत बुरा कुछ हो सकता था। उसके लिए वेट ना किए, वेट ना करके उसको जितना मैक्सिमम सजा दिया जाए और जल्द से जल्द, क्योंकि हमारा जुडिशियरी सिस्टम जो होता है बहुत टाइम लग जाता है, हम जल्द से जल्द उसका सजा चाहते हैं। ब्यूरो रिपोर्ट, न्यूज 18, अहम नॉर्थ ईस्ट। পুনৰ লম্পটৰ আক্ৰোহৰ বলি গৱেষিকা ছাত্ৰী। কলকাতাৰ আৰ্জিকৰ হাস্পতালৰ কাণ্ডই দেশ জোকাৰি তোলাৰ সময়তে শিলচৰত ঘটিল আন এক জঘন্য ঘটনা। এগৰাকী গৱেষিকা ছাত্ৰীক নিৰ্যাতনৰ চেষ্টা অটোচালকৰ। ঘটনাৰ পিছতে বদৰুজ্জামান নামৰ লম্পট অটোচালকক গ্ৰেপ্তাৰ। কলকাতাৰ গৱেষিকা ছাত্ৰীৰ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ পিছত নাৰীৰ সুৰক্ষা বিচাৰি সমগ্ৰ দেশৰ লগতে শিলচৰতো হৈছিল উত্তাল প্ৰতিবাদ। স্বাধীনতা দিৱসৰ দিনা মাজনিশা ৰাজপথলৈ ওলাই আহি শিলচৰৰ ছাত্ৰ সমাজে তুলিছিল নাৰীৰ সুৰক্ষা নিশ্চিতকৰণৰ দাবী। কিন্তু এনে প্ৰতিবাদৰ মাজতেই সোমবাৰে সন্ধিয়া শিলচৰৰ ৰাজপথত এটা লম্পট অটোচালকৰ নিৰ্যাতনৰ চিকাৰ হয় বিশ্ববিদ্যালয়ৰ এগৰাকী গৱেষিকা ছাত্ৰী। সোমবাৰে শ্ৰেণীকোঠাৰ পৰা নিজৰ ৰুমলৈ উভতি অহাৰ সময়ত সন্ধিয়া এটা অটোচালকে শ্লীলতা হানিৰ চেষ্টা চলাই ছাত্ৰীগৰাকীৰ। আমাৰ ইউনিভাৰ্চিটি থেকে বেৰিয়ে যাচ্ছিল আইৰংমাৰাৰ বাজারের দিকে, সামনে থেকে একটি অটোতে সে উঠে, সেই অটোওয়ালাকে বলে যে পিছন দিকে মাল আছে, সামনে বসার জন্য অল্প জায়গা, সামনে বসে যাওয়ার জন্য। সে চিন্তা না করে দেখাবে ঠিক আছে, এখানে নর্মাল অটোওয়ালা এভাবে নেয়, অনেক সময় প্রাইভেট পার্ট দেখানো স্টার্ট করেছে। আমরা 24 ঘন্টার মধ্যে আমাদের ছাত্র সংসদে হোক, আমাদের বাকি যত ভাই বোন আমাদের স্টুডেন্টরা আছে, বড় ভাইরা আছে এই ডিপার্টমেন্টের এবং অন্যান্য আমাদের বোনরা আছে বিভিন্ন হোস্টেলের, সবাই মিলে এই জিনিসটা কাজ করে একত্রে ওই ওকে আমরা ধরে আজকে তাকে এখান থেকে ধরে আমরা পুলিশ প্রশাসনের কাছে নিকট ওকে দিয়েছি। কাছাৰৰ আইৰাংমৰাত সংঘটিত হয় এই জঘন্য ঘটনা। অসম বিশ্ববিদ্যালয়ত অধ্যয়নরত পশ্চিমবঙ্গৰ গৱেষক ছাত্ৰীগৰাকীয়ে এই ঘটনাৰ পিছতেই অসম বিশ্ববিদ্যালয়ৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰে। ছাত্ৰীগৰাকীৰ গোচৰৰ পিছত আৰক্ষীয়ে তৎপৰতাৰে গ্ৰেপ্তাৰ কৰে অভিযুক্ত অটোচালক বদৰুজ্জামান ফাৰুকক। ধৃত অটোচালকটোৰ ঘৰ শিলচৰৰ ফৰিদটিলা। ঘটনাৰ পিছতেই বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাই দোষীক কঠোৰ শাস্তিৰ দাবী জনাইছে। डिमांड कर रहे हमारा जस्टिस कुछ ऐसा करे जो हमेशा यूजुअल होता है वो नहीं, हम चाहते कि
इसको इस तरीके से सजा दिया जाए ताकि आरजीकर जैसा घटना दूसरे बार होने के लिए हम वेट नहीं कर सकते। हम क्या उसके लिए वेट कर सकते क्या? वो वेट करने से पहले आज उसने अपना प्राइवेट पार्ट शो किया, उसको हाथ अगर थोड़ा सुनसान जगह होता, उसके साथ और एक लड़का होता, मे भी उसको छीन लिया, उसके साथ और बहुत बुरा कुछ हो सकता था। उसके लिए वेट ना किए, वेट ना करके उसको जितना मैक्सिमम सजा दिया जाए और जल्द से जल्द, क्योंकि हमारा जुडिशियरी सिस्टम जो होता है बहुत टाइम लग जाता है, हम जल्द से जल्द उसका सजा चाहते हैं। ब्यूरो रिपोर्ट, न्यूज़ 18, अहमदाबाद।